কবি ৰীনা দত্তৰ কবিতা পিতাইলৈ মনত পৰে। পিতাই তোলৈ বৰকৈ মনত পৰে। জুহালত যেতিয়া আয়ে নীৰৱে আঁচলত চকু পানী টুকে। যেতিয়া আবেলিয়ে লুকুৱাই চোতালৰ মুখৰিত এজাক বতাহ চৌদিশে বিৰাজ কৰে নীৰৱতা। জোনাকে যেতিয়া উন্মাদ কৰে তই ঘূৰি অহা পদূলিত তোলৈ মনত পৰে। বুকুত ভাৱনাই খুন্দা মাৰে। এটা অজান গভীৰতাত মই তোক চুই চাওঁ। সুৰুখা পঁজাত আইৰ হুমুনিয়াহবোৰে কলিজাটো বিদাৰি পেলায়। সম্ভৱা ঘৰখন তোৰ এতিয়া তেনেই উকা। সপোনৰ ভেটিতে শুয়ে ধৰিছে। আশাৰ সীমনাত গজিছে উদঙীয়া সভ্যতা। শোকত সূৰ্যমুখী ফুল লেৰেলি শুকাল। তোৰ অবৰ্তমানত হালি জালি থকা জীপাল পথাৰখন হেতা পৰিল পিতাই। শিলৰ ৰেখা যেন কথাবোৰ এতিয়া থুনুকা কাছৰ দৰে বিজতৰীয়া অপসংস্কৃতিৰ গ্ৰাসত। তোৰ অনুপ্ৰেৰণাৰে জীৱনৰ ওৰেটো বাট অদম্য হেঁপাহেৰে সজাব খোজোতেই তই নোহোৱা হলি। তোৰ উঁৱলি পৰা কামিজটোলৈ ভাগৰুৱা দুচকুলৈ বৰকৈ মনত পৰিছে আজি।